এটি কনমানিও নাচায় রাঘব রাঘব চাবা নাচাও নাচাও চাবলে মন নাই চাবলে মন নাই জাতি মাটিৰ সৈতে দালালি কৰা যতীন বৰাৰ চিনেমা নাচাওঁ যিজন মানুহে জাতি মাটিৰ লগত দালালি কৰে সেইজনৰ চিনেমা আমি কোনো কাৰণেই নাচাওঁ যতীন বৰা সঁচাকৈ এজন নায়ক আগতে মানুহে কৈছে যে যতীন বৰা সঁচাকৈ এজন নায়ক নায়ক মানে কেনেকুৱা দল বাগৰিব পৰা নায়ক বহু চৰ্চিত ছবি ৰাঘৱৰ আজি পঞ্চমটো দিন যোৱা 27 অক্টোবৰত মুক্তি পাইছিলে জনপ্ৰিয় অভিনেতা যতীন বৰাৰ যি চৰ্চিত বিগ বাজেট ছবি ৰাঘৱ সেই ৰাঘৱৰ আজি পঞ্চমটো দিন আৰু মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটীৰ অনুৰাধা চিনেমা হলত আৰু এই হলটোত যি ভিৰ দৰ্শকৰ ভিৰ যিমান হ'ব লাগিছিলে সিমান ভিৰ কিন্তু দেখিবলৈ পোৱা নাই আৰু লগতে যোৱাকালি ভূপেন বৰাই যি এটা মন্তব্য কৰিছিলে যে যতীন বৰাই বিজেপি ত্যাগ কৰক তেতিয়া কোটি কোটি দৰ্শক চিনেমা হললৈ লৈ যাম গেৰাণ্টি দি কৈছোঁ যদি যতীন বৰাই বিজেপি ত্যাগ কৰে তেন্তে ৰাঘৱ চাবলৈ দৰ্শকৰ ভিৰ হ'ব আৰু সেই যি ফৰ্মুলা দিছে সেই ফৰ্মুলাৰ পিছতে সৰ্বত্ৰে চৰ্চিত হোৱা পৰিলক্ষিত হৈছে আমি এই যি ভূপেন বৰাৰ যি মন্তব্য ৰাঘৱ সন্দৰ্ভত যি মন্তব্য সেই মন্তব্যৰ সন্দৰ্ভতে আমি দৰ্শক তথা জনতাৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম আজি ৰাঘৱৰ পঞ্চমটো দিন প্ৰায় সংখ্যক হলতে দৰ্শক খেৰেঙা নাচায় কোনেও নাচায় ৰাঘৱ কাৰণ যতীন বৰাই লুটিবাগৰ মাৰিলে মহানগৰীৰ হলে হলে ঘূৰিছে যতীন বৰা দৰ্শকক অনুৰোধ কৰিছে ৰাঘৱ চাবলৈ ভূপেন বৰাই কৈছে যতীন বৰাই বিজেপি ত্যাগ কৰক তেতিয়া দৰ্শকৰ ভিৰ হ'ব আমি 15টা দলে একেলগে চাবলৈ যাম আপুনি বিজেপি ত্যাগ কৰক আমি আমি দেখুৱাই দিম চিনেমা কেনেকৈ হিট হয় মই চেলেঞ্জ কৰি পেলাই কৈছোঁ আৰু মই মুখ্যমন্ত্ৰীক চেলেঞ্জ দিছোঁ তেখেতে হিট কৰি দেখাই দিওঁ আমি হিট কৰি দেখাই দিম 15টা দলে কিন্তু নহ'ব এবাৰ সাপে খুটিলে দুনাই কেঁচুলৈ উভয় যদি যতীন বৰাই সঁচাকৈ বিজেপি দল ত্যাগ কৰে ৰাজনীতি জগতখনৰ পৰা যদি আঁতৰি আহে তেতিয়া যতীন বৰা সেই আগৰ যতীন বৰাজন আমি ঘূৰাই পাম নেকি এইটো ভূপেন বৰাইহে জানিব এইটো কেনেকুৱা ধৰণৰ মন্তব্য দিছে কাৰণ মানুহক এবাৰ পাল্টি মৰাৰ পিছত মানুহক বিশ্বাসকৈ আগতেই মানুহে কৈছে যে যতীন বৰা সঁচাকৈ এজন নায়ক নায়ক মানে কেনেকুৱা দল বাগৰিব পৰা নায়ক সেইটো আপোনালোকে নিজে দেখা পাইছিলে গতিকে এইবাৰ যে মানুহে বিশ্বাস কৰিব তেখেতক সেইটো আমি নাভাবোঁ বিশ্বাস কৰোঁ মই বিশেষকৈ ময়ে নাচাওঁ তেখেতক আৰু তেখেত বাগৰি আকৌ আহিলেও দ্বিতীয়বাৰ তেখেতৰ মুভি আমি চিনেমা নাচাওঁ আৰু কেতিয়াও কা আন্দোলনৰ সময়ত নিশিতা গোস্বামীয়ে কি কৈছিল মানুহৰ খং ক্ষোভ এইবোৰ সকলোবোৰ মিলি মানুহে সাউ দিছে গতিকে মই চৰকাৰখনক ক'ব বিচাৰিছোঁ যে অসমীয়াৰ ৰাইজে প্ৰতিজন ৰাইজে সাউ দিছে এই সাউ কিন্তু সাংঘাতিক ডাঙৰ সাউ ভয় খাওক এই সাউলৈ আৰু মানি লওক অসমখন তেজেৰে ৰাঙলি কৰি আপোনালোকে অসমত বহিব নোৱাৰে সঁচাকৈ হাও লাগিল নেকি যতীন বৰাৰ জাতিৰ আবেগৰ সৈতে খেলা কৰি লুটিবাগৰ মৰা যতীন বৰাক মানুহে পাহৰা নাই সেয়ে অধিকাংশ লোকেই নাচাই যতীন বৰাৰ চিনেমা ৰাঘৱ মই চিনেমা চাম বুলি আহিছিলোঁ বেলেগ এখন চিনেমা লাগি আছিলোঁ জামান বুলি মোৰ ল'ৰাটোও আহিছে লগত এইবিলাকখন আমি দুজন আহিছিলোঁ জামান চাম বুলি মই এটা শ্ব' চাগে ৰাঘৱ চলি আছে এটা এই ৰাঘৱৰ চিনেমা ৰাঘৱ আমি এনেও নাচাওঁ যে যতীন বৰাৰ চিনেমা আমি কোনো কাৰণেই নাচাওঁ কাৰণ যিজন মানুহে জাতি মাটিৰ লগত দালালি কৰে সেইজনৰ চিনেমা আমি কোনো কাৰণেই নাচাওঁ গতিকে কথাটো হৈছে কি কা আন্দোলনৰ সময়ৰ ঘটনাখিনি গ'লে মনত পৰাৰ পিছত তেখেতৰ চিনেমা কোনে চাব মোৰ ল'ৰাটো সোধক যদি চাই নাচায় মইতো শিকাই দিয়া নাই আপুনি সোধক মোৰ ল'ৰা তুমি ৰাঘৱ চাবা নাচাওঁ নাচাওঁ কিয় চাবলৈ মন নাই চাবলৈ মন নাই কি চাব আহিছা মই জাৱান চাব আহিছোঁ আপোনাৰ আৰু এটা কথা সুধিব বিচাৰিছোঁ যে আপুনি ভূপেন বৰাই কালি এটা মন্তব্য কৰিছিলে যে যদি যতীন বৰাই বিজেপি দল ত্যাগ কৰে তেন্তে কোটি কোটি মানুহ অনাৰ দায়িত্ব ভূপেন বৰাই ল'ব দৰ্শকক হললৈ এই সন্দৰ্ভত কি ক'ব ভূপেন বৰাৰ যি মন্তব্য কৰিছিলে কালি যদি যতীন বৰাই সঁচাকৈ বিজেপি দল ত্যাগ কৰে ৰাজনীতি জগতখনৰ পৰা যদি আঁতৰি আহে তেতিয়া যতীন বৰা সেই আগৰ যতীন বৰাজন আমি ঘূৰাই পাম নেকি এইটো ভূপেন বৰাইহে জানিব এইটো কেনেকুৱা ধৰণৰ মন্তব্য দিছে কাৰণ মানুহক এবাৰ পাল্টি মৰাৰ পিছত মানুহক বিশ্বাসকৈ আগতেই মানুহে কৈছে যে যতীন বৰা সঁচাকৈ এজন নায়ক নায়ক মানে কেনেকুৱা দল বাগৰিব পৰা নায়ক সেইটো আপোনালোকে নিজে দেখা পাইছিলে গতিকে এইবাৰ যে মানুহে বিশ্বাস কৰিব তেখেতক সেইটো আমি নাভাবোঁ বিশ্বাস কৰোঁ মই বিশেষকৈ ময়ে নাচাওঁ তেখেতক আৰু তেখেত বাগৰি আকৌ আহিলেও দ্বিতীয়বাৰ তেখেতৰ মুভি আমি চিনেমা নাচাওঁ আৰু কেতিয়াও কেমেৰাত ধনঞ্জয়ৰ সহযোগত অচৰ্য শইকীয়া এনিটাইম 24